নমস্কাৰ আপোনালোকে সাবলৈ আৰম্ভ কৰিছে নিউজ 18 অসমৰ ডিজিটেল সংস্কৰণ লোকেল 18 লোকেল 18 ৰ দৰ্শকসকলক এখন ৰেলৱে পার্ক দেখাব বিচাৰিছো এই ৰেলৱে পার্কখন আছে তিনিচুকীয়া জিলাৰ হিজুগুৰিত পিছফালে থকা ৰেলৱে বিভাগৰ বিভিন্ন দবা আছে আৰু ইঞ্জিন আছে মোৰ সহযোগী এয়া দ্বিতীয় বিশ্বযুদ্ধৰ সময়ত ব্যৱহৃত হোৱা আৰু বহু বছৰ পুৰণি পূৰ্বে ভাৰতীয় ৰেল বিভাগে ব্যৱহাৰ কৰা যিসমূহ ঐতিহাসিক ৰেল আছিলে ৰেলসমূহৰ কিছু সংৰক্ষণ কৰি ৰাখিছে দবা সংৰক্ষণ কৰি ৰাখিছে আৰু ইঞ্জিন সংৰক্ষণ কৰি ৰাখিছে এই স্থানক পৰ্যটনস্থলী হিচাপে বৰ্তমান তিনিচুকীয়াৰ উত্তৰ পূব সীমান্ত ৰেলৱে ব্যৱহাৰ কৰিছে আৰু তিনিচুকীয়ালৈ যদি আপোনালোকে আহে এই ৰেলৱে পাৰ্কত এবাৰ সোমাই ৰেলৱে বিভাগে ব্যৱহাৰ কৰা বিভিন্ন ধৰণৰ চিৰিয়ে হওক মিটাৰ গজ ব্ৰডগজ দ্বিতীয় বিশ্বযুদ্ধৰ সময়ত ব্যৱহৃত বিভিন্ন সা সৰঞ্জাম আৰু ৰেলৱে ইঞ্জিনসমূহ চাবলৈ পাব দ্বিতীয় বিশ্বযুদ্ধৰ সময়ত ইংৰাজসকলে ব্যৱহাৰ কৰা ৰেলৰ ইঞ্জিন দবা চিৰি আৰু ভাৰতীয় ৰেলৱে বিভাগে বিভিন্ন সময়ত ব্যৱহাৰ কৰা বহু পুৰণি সা সৰঞ্জামেৰে পৰিপূৰ্ণ এখন সুন্দৰ পাৰ্কৰ নাম হৈছে তিনিচুকীয়া ৰেলৱে হেৰিটেজ পাৰ্ক উত্তৰ পূব সীমান্ত ৰেলৱেৰ তত্বাৱধানত থকা তিনিচুকীয়া ৰেলৱে হেৰিটেজ পাৰ্কখন হিজুগুৰিস্থিত নিউ তিনিচুকীয়া জংচনৰ সমীপতে অৱস্থিত পাৰ্কখনে তিনিচুকীয়াৰ পৰ্যটন ক্ষেত্ৰখনলৈও যথেষ্ট অৰিহণা আগবঢ়াইছে ব্ৰডগজ মিটাৰ গজ দ্বিতীয় বিশ্বযুদ্ধৰ সময়ত ব্যৱহৃত বিভিন্ন সামগ্ৰী ইঞ্জিন দবা আদি সংৰক্ষণ কৰি ৰাইজক পৰিদৰ্শনৰ সুবিধা কৰি দিয়াৰ সমান্তৰালকৈ বিভিন্ন ফুল আৰু গছ গছনিৰে সুন্দৰ পৰিৱেশৰ মাদকতা দিবলৈ চেষ্টা কৰিছে উত্তৰ পূব সীমান্ত ৰেলৱে বিভাগে ৰেলৱেৰ যাত্ৰীসকলে কেতিয়াবা যদি ৰেল অহাৰ বাবে বহু সময় অপেক্ষা কৰিবলগীয়া পৰিস্থিতিৰ সন্মুখীন হ'লে সমীপতে থকা ৰেলৱে হেৰিটেজ পাৰ্কখনত সময় অতিবাহিত কৰিও আনন্দ উপভোগ কৰিব পাৰে তিনিচুকীয়ালৈ যদি আপুনি কেতিয়াবা আহে তেনেহ'লে এপাক পাৰ্কখনত সোমাই পৰিদৰ্শন কৰি বহু নজনা কথা জানিবও পাৰে ভালে লাগে ইমান এটা বেয়া নহয় পাৰ্কটোত আছিলে মানে বহুত কিবা কিবি গম পোৱা যায় আৰু ইয়াত বহুত ইনষ্ট্ৰাকশ্যনো লিখা আছে ইয়াত বহুত লগ লগ চব পোৱা হয় মানুহক আৰু টাইম পাছ কৰিবৰ কাৰণে ধুনীয়া ঠাই আৰু বিভিন্ন যোনজন পুৰণা পুৰণা কথা গম নাপায় ট্ৰেইনৰ বিষয়ে বা দ্বিতীয় বিশ্বযুদ্ধৰ বিষয়ে এইবোৰ ইয়াত জানিব পাৰিব পাৰিব ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ প্ৰতিবেদন লোকেল 18